জোৰাবাটত কটনৰ অধ্যাপক হত্যা ট্ৰাক চালকে মৰিয়াই মাৰিলে অধ্যাপক ধ্ৰুৱজ্যোতি বৰ্মন নামৰ অধ্যাপকজনক মৰিয়াই হত্যা ল'ৰ ৰোডেৰে মৰিয়াই হত্যাৰ অভিযোগ পৰিয়ালৰ কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক আছিল বৰ্মন বৰ্মনৰ বাহনত প্ৰথমে খুন্দি আছিল ট্ৰাকখনে গুৱাহাটীৰ পৰা তেজপুৰলৈ গৈ থাকোঁতে হত্যা কৰা হয় এইগৰাকী কটনৰ অধ্যাপক পুৱা সাত বাজি ত্ৰিছ মিনিটত সংঘটিত হয় এই ঘটনা দুৰ্ঘটনাক লৈ তৰ্কাতৰ্কিত লিপ্ত হৈছিল ট্ৰাক চালক আৰু তাৰ পিছত অধ্যাপকগৰাকীক মৰিয়াই মৰিয়াই ট্ৰাক চালকে হত্যা কৰাৰ গুৰুতৰ অভিযোগ উখাপন হৈছে এই ঘটনাই সমগ্ৰ গুৱাহাটী তথা ৰাজ্যত চাঞ্চল্যৰ সৃষ্টি কৰিছে ধ্ৰুৱজ্যোতি বৰ্মন নামৰ কটনৰ এইজন অধ্যাপকক ট্ৰাক চালকে মৰিয়াই হত্যা কৰাৰ অভিযোগ ধ্ৰুৱজ্যোতি বৰ্মন নামৰ অধ্যাপকজনক মৰিয়াই হত্যা কৰে ট্ৰাক চালকে লৌৰ ৰডেৰে মৰিয়াই হত্যাৰ অভিযোগ পৰিয়ালৰ কটন বিশ্ববিদ্যালয়ৰ প্ৰশাসনীয় অধীক্ষক আছিল বৰ্মন বৰ্মনক বাহনত প্ৰথমে খুন্দিয়াইছিল ট্ৰাকখনে আৰু এই কথাক কেন্দ্ৰ কৰি ট্ৰাক চালকৰ সৈতে কথাৰ কটাকটি হৈছিল আৰু তাৰ পিছতে উত্তেজিত ট্ৰাক চালকে লোহাৰ ৰডেৰে মৰিয়াই মৰিয়াই হত্যা কৰিলে ধ্ৰুৱজ্যোতি বৰ্মন নামৰ এইগৰাকী যুৱ অধ্যাপকক আজি পুৱা প্ৰায় চাৰে সাত বজাত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ গুৱাহাটীতে তীব্ৰ চাঞ্চল্যই বিৰাজ কৰিছে পুৱা চাৰে সাত বজাত এটা সামান্য দুৰ্ঘটনাক কেন্দ্ৰ কৰি কথাৰ কটাকটি প্ৰথমে কাজিয়া আৰু তাৰ পিছত গুৰু গোঁসাই নামানি ট্ৰাক চালকজনে জঁপিয়াই পৰিল অধ্যাপকগৰাকীৰ ওপৰত ধ্ৰুৱজ্যোতি বৰ্মনক উপৰ্যুপৰি প্ৰহাৰ কৰিছিল যিখিনি তথ্য আমাৰ হাতলৈ আহিছে প্ৰাথমিক তথ্য আমাৰ সাংবাদিকৰ অনুসন্ধানত এই তথ্য এই মুহূৰ্তত সন্মুখলৈ আহিছে ট্ৰাক চালকজনে এডাল ল'ৰ ৰডেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ উখাপন কৰিছে পৰিয়ালে অভিযুক্ত ট্ৰাক চালকক আটক কৰা গ্ৰেপ্তাৰ কৰা হৈছেনে নাই অৱশ্যে সেই কথা এতিয়াও জানিব পৰা হোৱা নাই আমাৰ সাংবাদিকৰ সৈতে আমি যোগাযোগ স্থাপনৰ চেষ্টা কৰিম আমি অধিক খবৰ জনাবলৈ চেষ্টা কৰিম এগৰাকী অধ্যাপক এনেদৰে নিৰ্মমভাৱে এজন ট্ৰাক চালকে হত্যা কৰাৰ ঘটনাই জোকাৰিছে এই মুহূৰ্তত গুৱাহাটী আৰু এই মুহূৰ্তত আমি নিউজ ৰুমৰ পৰা সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক পাৰ্থজ্যোতি বৰাৰ সৈতে পাৰ্থ এটা ভয়ানক কাণ্ড সন্মুখলৈ আহিছে আমি এই সন্দৰ্ভত সবিশেষ খবৰ আপোনাৰ পৰা জানিব বিচাৰিম জয়ন্ত এটা এটা ভয়ানক খবৰ এই মুহূৰ্তত পোহৰলৈ আহিছে ধ্ৰুৱজ্যোতি বৰ্মন ধ্ৰুৱজ্যোতি বৰ্মন প্ৰায় চল্লিছ বছৰীয়া এজন যুৱক তেওঁ কৰ্মৰত হৈ আছিল যোৱা এঘাৰ বছৰ ধৰি কটন বিশ্ববিদ্যালয়ত অধীক্ষক হিচাপে কটন বিশ্ববিদ্যালয় প্ৰশাসনীয় যি বিভাগ সেই বিভাগত তেওঁ অধীক্ষক হিচাপে কৰ্মৰত হৈ আছিল আৰু তেওঁ বেলতলাৰ নিবাসী আৰু গুৱাহাটীৰ বেলতলাৰ পৰা তেওঁ কালি গৈছিলে তেজপুৰলৈ আৰু তেজপুৰলৈ যোৱাৰ বাটত আমি খবৰ পোৱা মতে ট্ৰাকৰ সৈতে ট্ৰাকৰ ট্ৰাকৰ সৈতে খুন্দা লাগিছিল তেওঁৰ গাড়ীখনৰ আৰু খুন্দা লগাৰ পিছত ট্ৰাক যি ড্ৰাইভাৰ সেই ড্ৰাইভাৰ তেওঁৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হৈছিল আৰু তৰ্কাতৰ্কিত লিপ্ত হোৱাৰ পিছত ট্ৰাক ড্ৰাইভাৰ গৰাকীয়ে এটা লোৱা কালি সন্ধিয়া সাত বাজি ত্ৰিশ মিনিটত সংঘটিত হৈছে এই ঘটনা নহয় ঘটনাটো নিশাৰ ৰাতিপুৱা সাত বাজি ত্ৰিশ মিনিটৰ এই ঘটনা হয় হয় তেওঁ আমি যি খবৰ পাইছোঁ বা পৰিয়ালৰ লোকে বা তেওঁৰ বন্ধুবৰ্গই কাৰণ তেওঁ মোৰ পৰিচিত আৰু তেওঁৰ বহুকেইজন বন্ধুবৰ্গৰ সৈতে মোৰ চিনাকি গতিকে তেওঁলোকৰ সৈতে কথা পাতোঁতে তেওঁলোকে অভিযোগ উত্থাপন কৰি আছে পৰিয়ালৰ লোকৰ কথাৰ হাত ধৰি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে তেওঁলোকে কৈছে যি তৰ্কাতৰ্কি হৈছিল ট্ৰাক ড্ৰাইভাৰৰ সৈতে সেই তৰ্কাতৰ্কিত ট্ৰাক ড্ৰাইভাৰগৰাকীয়ে এটা লোহাৰ লোডেৰে তেওঁৰ মূৰত আঘাত কৰিছিল বা ওপৰযুপৰি আঘাত কৰিছিল লোহাৰৰ দৰে মৰিয়াই মৰিয়াই যাৰ ফলত তেওঁৰ থিতাতে স্পটতে মৃত্যু হৈছে সেই স্থানতে মৃত্যু হৈছিল এতিয়ালৈকে গোচৰ ৰুজু হৈছে আমাৰ মোৰ সতীৰ্থ মৌচুমীয়ে কি গোচৰ ৰুজু হৈছে কি বি এন এছৰ কি ধাৰাসমূহ লাগিছে ফায়াৰত সেই সন্দৰ্ভত বিস্তৃতভাৱে জনাব পাৰিব কিন্তু এতিয়া এই এই মুহূৰ্তত সৱদেহ প'ষ্টমৰ্টমৰ প'ষ্টমৰ্টমৰ কাৰণে গুৱাহাটীৰ এখন চিকিৎসালয়লৈ লৈ লৈ অনা হৈছে প'ষ্টমৰ্টমৰ পিছত তেওঁৰ মৃত্যুৰ প্ৰকৃত কাৰণ গম পোৱা যাব আন এক ভাৰ্চনো আমাৰ সন্মুখত আহি পৰিছে ট্ৰাক ড্ৰাইভাৰ সৈতে ট্ৰাক ড্ৰাইভাৰজনৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হৈ থাকোঁতে আন এখন ট্ৰলীয়ে তেওঁক খুন্দা মাৰি খুন্দা মাৰিছিল যাৰ ফলত তেওঁৰ মৃত্যু হৈছিল বুলি আন এক ভাৰ্চন আমাৰ হাতত আহি পৰিছে কিন্তু মই পুনৰ কৈছোঁ তেওঁৰ পৰিয়ালৰ লোকৰ পৰিয়ালৰ লোকে ক'ব বিচাৰিছে ট্ৰাক ড্ৰাইভাৰৰ সৈতে যেতিয়া তৰ্কাতৰ্কীত লিপ্ত হৈছিল ধ্ৰুৱজ্যোতি বৰ্মন তেতিয়া ট্ৰাক ড্ৰাইভাৰগৰাকীয়ে খঙৰ ভমকত ৰ'দাৰে ওপৰতযু পৰি মৰিয়াই বা মূৰত মাৰি হত্যা কৰিলে এক প্ৰকাৰ হত্যা কৰিলে ধ্ৰুৱজ্যোতি বৰ্মনক কিছুদিন কালিলৈকে তেওঁ ফেচবুকত সক্ৰিয় হৈছিল কালিলৈকে তেওঁ ফেচবুকত প'ষ্ট দি আছিলে কালি কালিৰ দিনটোত তেওঁৰ কটনৰ যি কাৰ্যকাল সেই কাৰ্যকাল এঘাৰ বছৰ তেওঁ সমাপ্ত কৰিছিলে আৰু আজিৰ দিনটোত তেনে এটা দুৰ্ভাগ্যজনক ঘটনা অকাল মৃত্যু হ'ল এজন চল্লিছ বছৰীয়া চল্লিছৰ পৰা একচল্লিছ বছৰীয়া যুৱকৰ পৰৱৰ্তী সময়ত তদন্তত গম পোৱা যাব আচল মৃত্যুৰ কাৰণ কি আৰু যদি সঁচাকৈয়ে ট্ৰাক ড্ৰাইভাৰজনে মৰিয়াই মৰিয়াই হত্যা কৰিছে এইজন যুৱকক তেতিয়া ই এক গুৰুতৰ ঘটনা কেনেদৰে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব নিশ্চয় তদন্তৰ কেনেকুৱা অগ্ৰগতি সেই সন্দৰ্ভত কিছু তথ্য আমি লাভ কৰিম পাৰ্থ আপুনি সংযুক্ত হৈ থাকক মৌচম বৈশ্যৰ সৈতে সংযুক্ত হৈছোঁ জোৰাবাটৰ পৰা মৌচম এই ভয়ংকৰ ঘটনা যি এটা হত্যাকাণ্ড সংঘটিত হোৱাৰ অভিযোগ উখাপন হৈছে ট্ৰাক চালক কোন সেই ট্ৰাক চালক চিনাক্ত কৰা হৈছে আটক কৰা হৈছে আৰক্ষীয়ে কেনেদৰে আগবঢ়াইছে তদন্ত হয় জয়ন্ত নিশ্চয়কৈ কবলগীয়া পুৱাৰ বাৰ্গত যি ঘটনা সংঘটিত হল এই ঘটনা সম্পূৰ্ণ তদন্তৰ আওতাত আৰু ধোৰাবাদ আৰক্ষী থানাত ধ্ৰুৱ জোত বাহনখন এইখন দেখুৱাইছো কিছু আচলতে আহ ইয়াতে দাগ চি নোপোৱা গৈছে আৰু আহ এই বাহনখনৰ নাম্বাৰ এ এছ জিৰ' ওৱান এফ টি টু ওৱান ছেভেন জিৰ' আৰু আন এখন যি বাহন আছে এইখন তেলৰ টেংকাৰ আচলতে এই তেলৰ টেংকাৰ যি মৃত্যু হৈছে তেওঁক জি এন চি এইচত্বৰ সুৰক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে আৰু আমি সোণাপুৰ তেওঁলোকৰ পৰা বিতংভাৱে জানিবলৈ চেষ্টা কৰি আছিলো কিন্তু আহ বৰ্তমান আৰক্ষী থানাত আছিল সেই মুহূৰ্তত পৰিয়ালে যিখিনি অভিযোগ আনিছে যে ট্ৰাক চালকে লোহাৰ ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰিছে গতিকে তেনেকুৱা কিবা আপত্তিজনক সামগ্ৰী লোহাৰ ৰদ তেনেকুৱা কিবা আপত্তিজনক সামগ্ৰী উদ্ধাৰ কৰা হৈছে নে নাই কি কি গোচৰ ৰুজু কৰা হৈছে কি কি ধাৰাত গোচৰ ৰুজু কৰা হৈছে সেই সন্দৰ্ভত কিবা তথ্য জানিব পৰা হৈছেনে পৰিয়ালৰ লোকৰ সৈতে আপোনাৰ সাক্ষাৎ হৈছিল নে তেওঁলোকে যি অভিযোগ আনিছে সেই অভিযোগৰ সত্যতা নিৰূপণৰ বাবে আৰক্ষীৰ তৎপৰতা কেনেকুৱা আমি বৰ্তমান উপস্থিত আছো আৰু যোৰাবাদ আৰক্ষীত বৰ্তমান আহ এই বিষয়া উপস্থিত নাই তেওঁলোকে আচলতে জি এম চি এইচ মৰণোত্তৰ পৰীক্ষাৰ বাবে যোৱা বুলি জানিব পৰা গৈছে আৰু যি আহ কোনো লোকক আচলতে বৰ্তমানলৈকে আটক কৰা হোৱা নাই যিখন বাহনৰ

আইন হাতত তুলি লোৱাৰ অধিকাৰ কাৰো নাই এজন ট্ৰাক চালকৰ এই কাণ্ডত যদি সেয়াই সঁচাকৈ হৈছে পৰিয়ালৰ অভিযোগ অনুসৰি ইয়াতকৈ আৰু ভয়াৱহ ঘটনা একো হ'ব নোৱাৰে এইখিনি মুহূৰ্তত জয়ন্ত মন কৰিব মৌচুমীয়ে উল্লেখ কৰিছে যিখন অইল টেংকাৰ প্ৰথম কথা এই ধ্ৰুৱজ্যোতি বৰ্মন কটন বিশ্ববিদ্যালয় প্ৰশাসনিক বিভাগৰ অধীক্ষক তেওঁ অধ্যাপক নহয় অধীক্ষক এই কথা শুধৰাই দিব বিচাৰিছোঁ দ্বিতীয়তে মৌচুমে যিখনে কথা উল্লেখ কৰিছে অইল টেংকাৰখনৰ ৰেজিষ্ট্ৰেশ্যন নাগালেণ্ডৰ এন এল বুলি তেওঁ কৈছে নাগালেণ্ডৰ অইল টেংকাৰ আৰু আমি খবৰ পোৱা মতে মুখামুখি অইল টেংকাৰ আৰু ধ্ৰুৱজ্যোতি বৰ্মনৰ গাড়ীৰ মুখামুখি সংঘৰ্ষত তেওঁৰ মৃত্যু হোৱা নাই তেওঁৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হৈছিল ট্ৰাক ড্ৰাইভাৰজন আৰু তৰ্কাতৰ্কিত লিপ্ত হোৱাৰ পিছত পৰিয়ালৰ লোকে বন্ধুবৰ্গই জনোৱা মতে ট্ৰাক ড্ৰাইভাৰজনে ওপৰত জুপৰি আঘাত কৰিছিল ধ্ৰুৱজ্যোতি বৰ্মনক আৰু সেই আঘাতৰ ফলত ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃত্যু হ'ল পষ্টমৰ্টম ৰিপৰ্টত কি প্ৰতিবেদনত কি আহে সেই সেয়া লক্ষণীয় হ'ব কিন্তু মন কৰিব যিটো দ্বিতীয়টো ভাৰ্চনৰ মই কথা ক'লোঁ সেই ভাৰ্চনটো গ্ৰহণযোগ্য এইকাৰণেই নহয় কাৰণ এন এল ৰেজিষ্ট্ৰেশ্যনৰ নাগালেণ্ডৰ সেই অইল টেংকাৰখনৰ যিজন ড্ৰাইভাৰ সেই ড্ৰাইভাৰজন পলাতক যদিহে তৰ্কাতৰ্কিৰ সময়ত আন এখন ট্ৰলীয়ে ধ্ৰুৱজ্যোতি বৰ্মনক খুন্দা মাৰিলে হয় তেতিয়া এনেল ৰেজিষ্ট্ৰেশ্যনৰ অইল টেংকাৰখনৰ ড্ৰাইভাৰজন পলাতক হৈ থকাৰ কাৰণ নাথাকিলে হয় মৌচুমীয়ে ইতিমধ্যে জনাইছে এনেল ৰেজিষ্ট্ৰেশ্যনৰ যিখন টেংকাৰ টেংকাৰ দেখুৱাই আছো যিখন দেখিছে আৰু যদিহে যদিহে মই পুনৰ কৈছো ভয়ংকৰ ঘটনা এগৰাকী সৰবৰাহী যুৱক কটন বিশ্ববিদ্যালয় তেওঁৰ প্ৰশাসনিক বিভাগৰ অধীক্ষক এগৰাকী সৰবৰাহী যুৱকে যদি যুৱকক যদি ৰ'দেৰে মৰিয়াই মৰিয়াই ট্ৰাক ড্ৰাইভাৰ এজনে হত্যা কৰে তাতো ভয়ংকৰ ঘটনা আৰু ৰাস্তাত অসমৰ ৰাজপথত এনেধৰণৰ ৰোডৰেজৰ ঘটনাই সঘনাই ঘটিবলৈ লৈছে বৃদ্ধি পাবলৈ লৈছে সাধাৰণ এটা দুৰ্ঘটনাৰ পিছত যি তৰ্কাতৰ্কি হয় সেই তৰ্কাতৰ্কিত এই ধৰণৰ এই ধৰণৰ এই ধৰণৰ কাণ্ড তৰ্কাতৰ্কি এনে এনেধৰণৰ মৃত্যুলৈ ৰূপান্তৰ হোৱা ঘটনা কিন্তু ভয়ংকৰ ঘটনা যাৰ ফলত চল্লিছ বছৰীয়া এগৰাকী সৰবৰাহী যুৱক যিগৰাকী যুৱক সক্ৰিয় হৈ আছিল ফেচবুকত আজি কেইঘণ্টামানৰ আগলৈকে কালি তেওঁ শেষৰটো আপডেট দিছিলে তেওঁ তেওঁৰ চাকৰি জীৱনৰ এঘাৰটা বছৰ সম্পূৰ্ণ কৰাৰ আপডেট দিছিলে আৰু তেওঁৰ আপডেটৰ তলত সকলোৱে তেওঁক শুভেচ্ছা জ্ঞাপন কৰিছিল দিল্লীটো কটন বিশ্ববিদ্যালয় কটন মহাবিদ্যালয়তে তেওঁৰ শিক্ষা সাং কৰি দিল্লীতো কিছুদিন আছিলে দিল্লীতো তেওঁ কৰ্মৰত হৈ আছিলে তাৰপিছত তেওঁ গুৱাহাটীৰ বেলতলাৰ নিবাসী গুৱাহাটীলৈ ঘূৰি আহিছিল আৰু গুৱাহাটীত তেওঁ অসম কটন বিশ্ববিদ্যালয়ত নিযুক্তি লাভ কৰি কটন বিশ্ববিদ্যালয়ত চাকৰি কৰি আছিলে আৰু কেইবছৰমানৰ আগতে তেওঁ বিবাহপাশতো আৱদ্ধ হৈছিলে গতিকে এইগৰাকী যুৱক সৰবৰাহী যুৱকে এনেধৰণে প্ৰাণ হেৰুওৱাৰ ঘটনাটো সঁচাকৈয়ে দুৰ্ভাগ্যজনক আৰু তাৰ সমান্তৰালকৈ ভয়ংকৰ অনাগত সময়ত আৰক্ষীয়ে তদন্ত কৰি যদিহে যদিহে মই পুনৰ কৈছোঁ যদিহে তেনেধৰণে কোনোবা ট্ৰাক ড্ৰাইভাৰে ৰ'দেৰে মাৰি এনে এই যুৱকজনক হত্যা কৰিছে সেই সেইজনক কেতিয়া গ্ৰেপ্তাৰ কৰিব কৰায়ত্ব কৰিব তাৰপিছত কি ধৰণে তদন্ত প্ৰক্ৰিয়া আগবাঢ়িব সেয়া লক্ষণীয় হ'ব পুনৰ কৈছোঁ দুৰ্ভাগ্যজনক আৰু ভয়ংকৰ জয়ন্তই নিশ্চয় অতি দুৰ্ভাগ্যজনক আৰু অতি ভয়ংকৰ যদি মৌচম এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈ আছে জানিব বিচাৰিম মৌচম আৰক্ষী থানাৰ পৰা কিমান নিলগত এই ঘটনা সংঘটিত হৈছে আৰক্ষীয়ে ইতিমধ্যে আপুনি জনাইছে যে কোনো বিষয়া এই মুহূৰ্তত থানাত নাই মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ গৈছে মৃতদেহৰ সৈতে গতিকে এই মুহূৰ্তত যথেষ্টখিনি কৰণীয় আছে আৰক্ষীৰ যি অভিযোগ উখাপন হৈছে ট্ৰাক চালকৰ সেই ট্ৰাক চালকক চিনাক্তকৰণৰ বাবে আছে যদি সেই স্থানত চি চি কেমেৰা আছে সেই ভিজুৱেলসমূহ সংগ্ৰহ কৰাৰ বাবে নিশ্চয় এই ক্ষেত্ৰত আৰক্ষীৰ বহুখিনি কৰণীয় আছে হয় জয়ন্ত নিশ্চয়কৈ আপুনি এটা গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিছে ক'ব লাগে যোৰাবাটত এই অঞ্চলত চি চি কেমেৰাসমূহ আছিলে কিন্তু এই চি চি কেমেৰাসমূহ দিনৰ পৰা এইসকল চি চি কেমেৰা গ্ৰহণ নকৰিলে বিভাগীয় কৰ্তৃপক্ষই আৰু যোৰাবাটৰ যি আৰক্ষী প্ৰশাসনৰ বিষয়াসকল মই ইতিমধ্যে উল্লেখ কৰিছো যে তেওঁলোকে আচলতে আহ জি এম চি এইচত মৰণোত্তৰ পৰীক্ষাৰ বাবে তাত উপস্থিত হৈছে আৰু মৰণোত্ত পৰীক্ষাৰ পাছত আচলতে সমগ্ৰ ঘটনা পোহৰলৈ আহিবলৈ আহিব কিন্তু বৰ্তমান দূৰাবাত আৰক্ষী থানাত কোনো বিষয়া বৰ্তমান উপস্থিত আমি নাপালো সক্ষম নহলেও তেওঁলোকে জি এম চি এইচত আছে বুলি জানিব পৰা গ'ল মৌচম পৰিয়ালৰ যিখিনি অভিযোগ আহিছে যে ট্ৰাক খনে বা তেলৰ টেংকাৰখনে ধ্ৰুৱজ্যোতি বৰ্মনৰ বাহনখনত খুন্দিয়াইছিল আৰু তাৰপিছত কথাৰ কথা কটি হৈছিল আপুনি বাহনখনৰ যি দৃশ্য দেখুৱাইছে তাত স্ক্ৰেচ পৰা দৃশ্য আছে স্পষ্ট ৰূপত দেখিবলৈ পোৱা হৈছে ঘঁহনি খাইছে ট্ৰাকৰ খুন্দাত কিছু বাহনখনৰ ক্ষতি হোৱা দেখিবলৈ পোৱা হৈছে গতিকে যি অভিযোগ উত্থাপন হৈছে সেই অভিযোগৰ সৈতে গাড়ীখনৰ যিখিনি দৃশ্য দেখিবলৈ পোৱা হৈছে তাত কিন্তু সাদৃশ্য থকা পৰিলক্ষিত হৈছে

তাৰ পাছতে সমগ্ৰ ঘটনা সংঘটিত হৈছে নিশ্চয়কৈ আহ জয়ন্ত আহ বৰ্তমান যোৰা বাটত এৰ এই দুখন বাহন আৰক্ষী থানাৰ সন্মুখত ৰাখি থোৱা হৈছে হয় আপুনি দৃশ্য দেখুৱাই থাকক নৈশম পাৰ্থ অতি অতি দুৰ্ভাগ্যৰ বিষয় যে এনেদৰে ট্ৰাক চালকে হাতে হাতত আইন হাতত তুলি লৈ এই নৃশংস এটা হত্যাকাণ্ড সংঘটিত কৰিলে যিখিনি অভিযোগ এই মুহূৰ্তত উত্থাপন হৈছে জোৰাবাটৰ চি চি কেমেৰা বিকল হৈ থকাৰ কথাও উল্লেখ কৰিছে গতিকে এইসমূহ প্ৰশাসনৰ নিশ্চয় তাত যথেষ্টখিনি সুৰুঙা আছে আনহাতে হয়তো অকলে নাছিল এই হত্যাকাণ্ডৰ সময়ছোৱাত যি অভিযোগ উত্থাপন হৈছে ট্ৰাক চালকজনৰ সৈতে হয়তো হেণ্ডিমেন বা আন কোনো সহযোগিতাও থাকিব পাৰে এই সমগ্ৰ ঘটনাত জয়ন্ত বহুকেইটা কথা ইয়াত উদ্ভৱ হ'ব পাৰে আৰু ইতিমধ্যে নিউজ এইটিনৰ দৰ্শকে গাড়ীকেইখন দেখি আছে যিখন ধ্ৰুৱজ্যোতি বৰ্মনৰ গাড়ী সেই গাড়ীখনত স্ক্ৰেটছ আছে গতিকে যি যি যিটো লেভেলৰ যিটো পৰ্যায়ৰ খুন্দা খুন্দি খুন্দা খুন্দি খাইছিলে খুন্দা লাগিছিলে অইল টেংকাৰখনৰ ধ্ৰুৱজ্যোতি বৰ্মনৰ গাড়ীখনত গতিকে সেই খুন্দাৰে সেই খুন্দাৰ ইম্পেক্টৰ ফলত ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃত্যু হ'ব নোৱাৰে প্ৰথম কথা আৰু আৰু যিহেতু স্ক্ৰেচ পৰিছিল বা ট্ৰাক চালকজনৰ বা অইল টেংকাৰখনৰ কোনোবা এটা অংশ ধ্ৰুৱজ্যোতি বৰ্মনৰ গাড়ীত লাগিছিল গতিকে ধ্ৰুৱজ্যোতি বৰ্মনে ক্ষোভিত হৈ ট্ৰাক চালকজনৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হ'ব পাৰে বা ট্ৰাক চালকজনৰ ট্ৰাক চালকজনো তৰ্কাতৰ্কিত লিপ্ত হ'ব পাৰে গতিকে প্ৰথম কথা সেই ট্ৰাক অইল টেংকাৰখন আৰু ধ্ৰুৱজ্যোতি বৰ্মনৰ গাড়ীৰ যি খুন্দা সেই খুন্দাত ধ্ৰুৱজ্যোতি ধ্ৰুৱৰ মৃত্যু হোৱা নাই দ্বিতীয়টো কথা তৰ্কাতৰ্কি হৈছিল সেই কথাও পৰিয়ালৰ লোকে কৈছে আৰু তৃতীয়টো তৰ্কাতৰ্কি সময়ছোৱাত ট্ৰাক ড্ৰাইভাৰজনে লোহাৰ ৰদৰে ধ্ৰুৱজ্যোতি বৰ্মনক আক্ৰমণ কৰিছিল নে নাই কৰা সেয়া তদন্তত ওলাব কিন্তু পৰিয়ালৰ লোকে বন্ধুবৰ্গৰ সেই অভিযোগ উখাপন কৰিছে আৰু যিহেতু মই পুনৰ কৈছোঁ ট্ৰাক ড্ৰাইভাৰজন মৌচুমীয়ে কোৱা মতে পলাতক তেওঁক কৰায়ত্ব কৰিব পৰা নাই গতিকে ট্ৰাক ড্ৰাইভাৰজনেৰে কিবা এটা দুখ আছিলে আৰু যদি ত্ৰি সেই তৰ্কাতৰ্কিৰ সময়ত তৃতীয়খন গাড়ীৰে গাড়ীৰ খুন্দাত তৃতীয়খন গাড়ীৰ খুন্দাত ধ্ৰুৱজ্যোতি বৰ্মনৰ মৃত্যু হ'ল হয় তেতিয়া ট্ৰাক ড্ৰাইভাৰজন পলাতক বা ট্ৰাক ড্ৰাইভাৰজনৰ গাড়ীখন পুলিচে কব্জা কৰি থোৱাৰ অৱকাশ নাথাকিলে হয় বা ট্ৰাক ড্ৰাইভাৰজন পলাই থকাৰ বা অইল টেংকাৰৰ ড্ৰাইভাৰজন পলাই থকাৰ কোনো কাৰণ নাথাকিলে হয় গতিকে এনেবোৰ ঘটনা আছে আৰু যিহেতু মৌচুমীয়ে কৈছেই সেই অঞ্চলত চি চি টিভি কেমেৰা নাই সেয়াও দুৰ্ভাগ্যজনক জোৰাবাট অঞ্চলত জোৰাবাদ হৈছে এটা এক স্থান যি স্থানত যি স্থানত অসমো সংযুক্ত হৈ আছে মেঘালয়ো সংযুক্ত হৈ আছে অসমৰ বাহনবোৰ উজনি অসমলৈ জোৰাবাদ হৈয়ে যায় গুৱাহাটীৰ পৰা জোৰাবাদ হৈয়ে বাহনবোৰ যায় গোৱালপাৰা বা আন স্থানৰ পৰা বাহন আহিলেও উজনি অসমলৈ যাবলগীয়া হ'লেও জোৰাবাদ হৈয়ে যায় তেজপুৰ ইত্যাদি নৰ্থ বেংকলে যাবলৈ হ'লেও জোৰাবাদ হৈ যাব লাগিব মেঘালয়ৰ বাহনসমূহো জোৰাবাদ হৈ যায় এটা ট্ৰাই জংচন বুলি ক'ব লাগিব এটা ক্ৰছ ছেকশ্যন বুলি ক'ব লাগিব য'ত বিভিন্ন বাহনৰ সমাগম হয় তেনে এক স্থানত যিবোৰ যি স্থানত বৰ্হি ৰাজ্যৰ বাহন আহে সেই স্থানত যদি চি চি টিভি কেমেৰা বিকল হৈ আছে তাতোকৈ আৰু দুখৰ কথা একো নাই আৰু যদি চি চি টিভি কেমেৰা বিকল হৈ আছে আৰক্ষীয়ে তেতিয়া যিখিনি তথ্য তেওঁলোকে কালেক্ট কৰিব লাগে সেই তথ্যখিনি সুচাৰুৰূপে কালেক্ট কৰিব নোৱাৰিব আৰু যি পৰিয়ালৰ অভিযোগ সেই অভিযোগৰ সত্যতা প্ৰমাণ কৰাত বিফল হ'ব যি আমি আগতে দেখি আছোঁ জয়ন্ত নিশ্চয় নিশ্চয় পাৰ্থ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এইখিনি মুহূৰ্তত লগতে মৌচম আপোনাকো ধন্যবাদ জনাইছোঁ আপুনি দৃষ্টি ৰাখিব আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু এই চাঞ্চল্যকৰ ঘটনা সন্দৰ্ভত শেহতীয়া প্ৰতিটো আপডেট আগবঢ়াম আমাৰ দৰ্শকসকলৰ সন্মুখত